হিন্দু ধৰ্মত একাদশী তিথিৰ বিশেষ গুৰুত্ব আছে। একাদশী তিথি ভগৱান বিষ্ণুৰ অতিকৈ প্ৰিয়। বিশ্বাস অনুসৰি যিয়ে সম্পূৰ্ণ ৰীতি নীতিৰে একাদশীত উপবাস কৰে, শ্ৰী হৰিয়ে তেওঁলোকক সকলো দুখ কষ্টৰ পৰা পৰিত্ৰাণ দিয়ে। ভগৱান বিষ্ণুৰ আশীৰ্বাদ পাবলৈ হ'লে একাদশী উপবাসক অতিকৈ শুভ বুলিও গণ্য কৰা হৈছে। শাস্ত্ৰৰ মতে এই উপবাস আটাইতকৈ ডাঙৰ উপবাস। পিছে এই বছৰৰ অৰ্থাৎ 2024 বৰ্ষৰ প্ৰথমটো একাদশী কেতিয়া পৰিছে আপুনি বাৰু জানেনে? তেনেহ'লে আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে 2024 বৰ্ষৰ প্ৰথমটো একাদশী কোনদিনাখন পৰিছে, লগতে একাদশীৰ দিনা আপুনি কোনবোৰ ভুল কৰিব নালাগে সেই বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই নিশ্চয়কৈ ভাল পাব। ভিডিঅ'টিৰ আৰম্ভণিতে কৈ দিওঁ, নিতৌ এনেধৰণৰ নতুন নতুন আপডেটসমূহৰ বাবে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। 2024 বৰ্ষৰ প্ৰথম একাদশী 7 জানুৱাৰী অৰ্থাৎ ৰবিবাৰে। যদিহে আপুনিও ভগৱান বিষ্ণুৰ আশীৰ্বাদ প্ৰাপ্ত হ'ব বিচাৰে, তেনেহ'লে দেওবাৰৰ দিনটোত সম্পূৰ্ণ ভক্তিৰে এই উপবাস কৰিব পাৰে। একাদশীৰ বাবে শুভ সময় হৈছে, একাদশীৰ দিন হৈছে 7 জানুৱাৰীৰ দিনৰ 12:41 পৰা আৰম্ভ হ'ব আৰু 8 জানুৱাৰীৰ দিনৰ 12:44 সমাপ্ত হ'ব। 8 জানুৱাৰী পুৱা 7:15 পৰা 9:20 একাদশীৰ উপবাসৰ সময় হ'ব। ইয়াৰ ভিতৰত আপুনি যিকোনো সময়তে একাদশীৰ উপবাস খুলিব পাৰে। পুৰাণৰ মতে সম্পূৰ্ণ ৰীতি নীতিৰে একাদশীৰ উপবাস পালন কৰা ভক্তসকলক ভগৱান নাৰায়ণে আশীৰ্বাদ কৰে। একাদশীৰ দিনা আপুনি ফল মূল খাব লাগে। এই দিনটোত ফলৰ বাহিৰে আন খাদ্য খাব নালাগে। এই দিনটোত বিষ্ণুৰ সাহসনামা পাঠো কৰিব পাৰে। যেতিয়া সূৰ্যাস্ত হয় তেতিয়াই তুলসীৰ ওচৰত ঘিউৰ চাকি জ্বলাব লাগে। হিন্দু ধৰ্মত একাদশীৰ ব্ৰত বহুতো বিশেষ বুলি কোৱা হয়। সম্পূৰ্ণ বছৰটোত 24টাকৈ একাদশী হোৱা দেখা যায়। বছৰত প্ৰথমটো একাদশী অৰ্থাৎ সফলা একাদশীৰ ব্ৰত 7 জানুৱাৰীৰ ৰবিবাৰে ৰখা হ'ব। সফলা একাদশীৰ ব্ৰত ৰাখিলে সকলো কাৰ্য সিদ্ধি হয়। কোৱা হয় যে একাদশীৰ দিনা শ্ৰী হৰিৰ কিছু প্ৰিয় বস্তু ঘৰলৈ আনিলে জীৱনৰ সকলো সমস্যা সমাপ্ত হ'ব। 1, কামধেনু গৰুৰ মূৰ্তি। মনা হয় যে একাদশীৰ দিনা ঘৰলৈ যদিহে কামধেনু গৰুৰ মূৰ্তি অনা হয় তেনেহ'লে অত্যন্ত শুভ হয়। কামধেনু গৰুৱে ঘৰলৈ ধন আৰু সুখ সমৃদ্ধি কঢ়িয়াই আনে। 2, বগা হাতী। একাদশীৰ দিনা ঘৰলৈ বগা হাতীৰ মূৰ্তি আনিলে বহুতো লাভজনক বুলি কোৱা হয়। কোৱা হয় যে বগা হাতী শান্তিৰ প্ৰতীক হয়, যাৰ দ্বাৰা ঘৰৰ সকলো গৃহকণ্ডল শেষ হৈ যায়। 3, তুলসী গছ। একাদশীৰ দিনা যদিহে আপুনি ঘৰলৈ তুলসী উদ্ভিদ আনে তেনেহ'লে তাকো অত্যন্ত শুভ বুলি কোৱা হয়। বিশ্বাস কৰা হয় যে তুলসী মাতা লক্ষ্মীৰ স্বৰূপ। একাদশীৰ দিনটোত যিসকলে তুলসীৰ পূজা কৰে তেওঁলোকে তুলসীৰ পূজা কৰিব লাগে আৰু তুলসীৰ তলত চাকিও জ্বলাব লাগে। 4, মৌটি শংখ। সফলা একাদশীত মৌটিৰ শংখ ঘৰলৈ আনিব লাগে। কোৱা হয় যে এই শংখ ঘৰত ৰাখিলে ঘৰৰ সকলো আৰ্থিক স্থিতি সলনি হৈ যায়। বন্ধু বান্ধৱীসকল, ইমানখিনিয়ে আছিল একাদশীৰ বিষয়ে কেইটামান বিশেষ কথা। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰ হ'ব। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ আপোনসকলৰ মাজত অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।